দুনিয়া মই মাহী গালি খাই খাই ওলাই আছে এতিয়া মানে আগতে সৰুতে মই এই ফিল্ডত খেলিছিলোঁ চ ইয়াতে হৈছে আছে কালী মন্দিৰ চ আগতে মই ইয়াত খেলা সৰুৰ পৰা ডাঙৰ হোৱা ইয়াতে চ ডেটছ হয় ইয়াতে এইটো ওপৰ তৰা হয় ধুনীয়াৰ পৰা বেছিটো নহয় খুব যে 5 কিলোমিটাৰ্ছ হয় চ মই ইয়াতে সৰুৰ পৰা ডাঙৰ হোৱা চ আছে কালী মন্দিৰ চাগৰ চাওক থেংক ইউ চ' মাছ বৰ মই ৰাস্তাত আছোঁ এতিয়া চ মই চিমলাৰ পৰা গৈ আছোঁ চ একো নাই খোজকাঢ়ি গৈ আছোঁ চ ইয়াত গাড়ী ঘোঁৰাও নাপায় চতে চোৱাই যি কৈছে মাছ ৰাস্তাত মই খোজকাঢ়ি গৈ আছোঁ কিনো ক'ম চতে চোৱাই মই ক'বলৈ উপায় নাই দেচোন মই গৈ পামগৈ অলপ পিছতে চিমলাৰ পৰা বাকী আগলৈ দেখুৱাইছে আপোনাক চাওক থাকিও মোৰ নাই এনেকুৱা ভিকাৰী লেখীয়া মই ঘূৰি আছোঁ কৰিম কি মোৰ উপায় নাই থাকিও নাই এতিয়া কি ক'ম যেতিয়া মানুহৰ বিপদ আহে নহয় চবফালৰ পৰা বিপদ আহে বাকী আগলৈ চাওক থেংক ইউ ছ' মাছ